জানো পাই মোৰ গাটোত কি আছে কি নাই নিজে নিজে এক্টিংটো গুচি আহে এটা ফোনেৰে সজোৱা পজা জহি খহি যায় কোনে বাৰু পাৰিবহি সাজিব দুনাই বেছি দিন লগতে নাথাকো দেউতা মননি দিবিদু এই ঘৰ এৰিবইতো লাগিবই আৰু বেলেগে গান কেনেকৈ গায় ভূপেন হাজৰিকাই কেনেকৈ গাইছিল তেনেকৈয়ে গাওঁ চেম টু চেম আৰু সৰু কালত যেতিয়া মই স্কুলত আছিলোঁ মোক কোনো এটা প্ৰতিযোগিতাত যোগ নিদিয়াকৈ নাথাকোঁ প্ৰত্যেক প্ৰতিযোগিতাত যোগ থাকিবই আৰু যে হেৰি চব প্ৰতিযোগিতাত যোগ কৰাৰ কাৰণে জিকিলেও নিজিকিলেও এটা পুৰস্কাৰ যে দিয়ে সেইটোকৈ মই পাওঁ আৰু এতিয়াও মোৰ পুৰস্কাৰ আনি থোৱা আছিল তুমি দেখিবলৈ পাবা এই ডিজজয়ী আছিল এখনহে আছে ঢেৰ আছিলে এইবোৰ ল'ৰা ছোৱালীবোৰ হ'ল কিবা কিবি হ'ল এইবোৰ ল'ৰা ছোৱালীবোৰে কিবা কিবি কৰিলেগৈ দিনে এতিয়া এখন বাৰু মই এই মনেৰে ধৰা ডাঙৰ চিল পাইছিলোঁ সেইখনক মই থৈ দিছোঁ আজিও সাঁচি স্মৃতি হিচাপে আছে মহিম বৰুৱাই গান চান গোৱাৰ কথা ক'লে গান এটা যদি গাই দিয়ে অকণমান আৰু কি গান গাম আপুনিতো গানত নাচি থাকে ধুনীয়াকৈ নাচি থাকে বিহু চিহু এফাকি গাই যদি অকণমান বিহু নাম নহয় বাৰু মই ধুনীয়া গান এনেই অকণমান কলি অকণমান দেই এতিয়া মাত বোলটো বেয়া হ'লতো আগৰ নিচিনা মাত নহয় নহয় মই আগতে পুৰস্কাৰ পাওঁ খুব এই গানটো গালে সৰুতে এইখনি গাঁও আপোন আপোন ইয়াতে দেখোঁ নতুন সপোন কোনে জুমি চাই জুৰিৰ দাপোন ফুলৰ পাতত সাজন কাচন এই গাঁও আপোন আপোন এই এতিয়া বুঢ়া হ'লোঁ নহয় মাতবোৰ বেয়া হ'ল তাৰপিছত আৰু এটা গান আছিলে সেইটো যেতিয়া মই কলেজত আছিলোঁ কলেজত থাকোঁতে মই গাইছিলোঁ কলেজত সেইটো মই শ্ৰেষ্ঠ গায়ক হৈছিলোঁ এইটো গাইছিলোঁ দেই গানটো বেছি দিন লগতে নাথাকো দেউতা মননি দিবিদু এই ঘৰ এৰিবইতো লাগিবই মা মৰম কৰিবি মোক হোম জুই উৰুলি নিশা পোহৰাব ককাইদেউ খেমিবিদু তহঁতৰ জীৱনৰ সুখ দুখ চকুলো তহঁতৰ জীৱনৰ সুখ দুখ চকুলো জানো আঁতৰাই পঠাবি মোক আঁতৰাই পঠাবি মোক সেই গানটো বহুত ভাল লাগে শুনি এই বিউটি শৰ্মা বৰুৱা বাইদেৱে গাইছিলে আৰু ভাল লাগিছিল গানটো শুনি তেতিয়া মই এই গানটোত শ্ৰেষ্ঠ গায়ক হ'বলৈ সক্ষম হৈছিলোঁ প্ৰাইজ পাইছিলোঁ এইটো গান জুবিন গাৰ্গৰ গান শুনে নাই জুবিন গাৰ্গৰ গান শুনিছোঁ জুবিন গাৰ্গৰ গানবিলাক মোৰ মনত নৰয় জুবিনৰ অকণমান যদি কিবা এটা গাই দিয়ে ভাল লাগিব চবেই ভাল পাব ঠিক আছে ফোনেৰে সজোৱা পজা জহি খহি যায় কোনে বাৰু পাৰিবহি সাজিব দুনাই ফোনেৰে সজোৱা পজা জহি খহি যায় কোনে বাৰু পাৰিবহি সাজিব দুনাই এধানিকৈ মেদিনী কপাই সেইখন পাহৰি থাকিলোঁ গোটেই গানটো মনত ৰখাটো বাৰু সম্ভৱ নহয় আজিকালি আগতে ৰৈছিলে আজিকালি বুঢ়া হ'লো যে চিন্তাৰে জৰ্জৰিত হ'লে মানুহৰ সকলোবিলাকৰ তোমালোকৰো হ'ব মোৰো হৈ আহিছে বহুত পাহৰি গ'লোঁ আৰু স্মৃতি শক্তিবিলাকতো প্ৰখৰ হৈ থাকিব লাগিব ন আমিতো বুঢ়া হৈ আহিছোঁ ন কিন্তু মানুহে কয় যে মহিম বৰুৱা বুঢ়া হৈ আহিলেও কিন্তু উৎপাত কমা নাই আৰু এটা কাহিনী মই গান শুনি ভাল পাওঁ গান মই প্ৰত্যেক গানেই ভাল পাওঁ এতিয়া চোৱাচোন মই এতিয়া কিবা এটা এক্টিং কৰি দিওঁ ন সেইখনত ছেকেণ্ডতে ওলাই গানটো ছেকেণ্ডতে কৰা মোক কোনো শিকা নহয় জানো পাই মোৰ গাটোত কি আছে কি নাই নিজে নিজে এক্টিংটো গুচি আহে এতিয়া বহুত এক্টৰবিলাক আহিছে মোৰ ঘৰত বা বহুতক মই লগো পাইছোঁ আৰু ময়ো লগ পাইছোঁ মোকো লগ কৰিছেহি আহি আৰু তেখেতসকলে মোক কয় আপোনাৰ গাত কি আছে ন আপুনি যে টপককৈ বস্তুটো কৰিব পাৰে কোনো নিশিকা নেমেলাকৈ একোতো মই নিশিকোঁ এনেহে কৰি দিওঁ তাতে বোলে কিছুমান হেৰি মিলি যায় ষ্টেপ মিলি যায় মইতো কোনো শিকা নহয় সেইটোৱে সেইখনকে কৰি আগত আৰু এটা ৰহস্য কথা আছে কি মই আগতে খুব বিহু নাচোঁ এই আগতে বিহু কোঁৱৰ বুলি এটা আছিলে আজিকালি নাইকিয়া হৈ থাকিলে আজিকালি বিহু কোঁৱৰ নাই
এই তেতিয়া বিহু ক'ত মই যেতিয়া নাচিবলৈ ষ্টেজলৈ এই সেই পাৰ্টিটোত যাম তেতিয়া এই লগৰীয়াবিলাকে কয় ই আহিলে যেতিয়া গ'ল আৰু আমি আৰু ইটো সিটো চৰিছে এবাৰ মোৰ লগৰীয়া এজন আছিলে লগৰীয়া এজনে সেইজনে মই ফাৰ্ষ্ট ছেকেণ্ড সেইজনে এবাৰ ফাৰ্ষ্ট হ'ব মই এবাৰ ফাৰ্ষ্ট হ'ম তেনেকুৱাকৈ থাকোঁ তেতিয়া এবাৰ এঠাইত আমি নাচিবলৈ গৈছিলোঁ জেগাটুকুৰাৰ নাম নকওঁ বাৰু নাচিবলৈ গৈছিলোঁ নাচিবলৈ যাওঁতে সিও গৈছে ডেকা ল'ৰা ময়ো গৈছোঁ ডেকা ল'ৰা সি তেতিয়া ক'লে কি এই তই অকণমান বেয়াকৈ দিবিচোন নাচি এইবাৰ মই প্ৰথম হ'বলৈ বিচাৰোঁ মই ঠিক আছে তই প্ৰথম হ এই বুলি কৈ লৈ এই বিহু নাম যেতিয়া জুৰিলে যেতিয়া বিহু নামৰ আমি ঢোল চোল লৈ বজাইও যাব লাগে তাৰ বজাই মেলি ঢোল চোল দিলোঁ গানটো গালোঁ গানটো গাই পেপা বজাবৰ সময়তে বাঁহীটো বজাইছিলে বাঁহী বজাবৰ সময়তে মই ৰৈ দিছিলোঁ বেয়া হওক বুলি যেতিয়া বেয়া হওক বুলি ৰৈ দিলোঁ ৰৈ দিয়াৰ লগে লগে মই ভাবিলোঁ বেয়া হ'ল আৰু আকৌ পাছত আকৌ ঢোল চোল বজালে মই নাচিলোঁ নাচি বাগি দিলোঁ আৰু গুচি আহিলোঁ তাৰপিছত যেতিয়াই ঘোষণা কৰিলে চব নাচি বাগি হ'ল আৰু যেতিয়া ঘোষণা কৰিলে মহিম বৰুৱাই প্ৰথম পুৰস্কাৰ যেতিয়া সেইভাগে ক'লে তাৰপিছত মই পুৰস্কাৰ আনিবলৈ আকৌ মই গ'লোঁ যাওঁতে মই যে ৰৈ যে দিছিলোঁ পষ্টটো সেই পষ্টটো লাগে নহয় এতিয়া তাৰমানে সেই বাঁহী খোৱাৰ লগত পষ্টটো কিবা এটা মিলি গৈছিলে তাৰপৰা সেই পষ্টটো লাগে তাক ৰাইজক দেখুৱাব লাগে আকৌ আৰু তেতিয়া এই পাছত তেতিয়া তাক কৈছোঁ মই চা আকৌ মই ৰৈয়ে দিছিলোঁ দেখোন আকৌ সেইকণহে ভাল হৈ পৰিল ৰৈ দিয়া আকৌ বাৰু সেয়াই আৰু তেনেকেই ভাল লাগে সদায় জমনি কৰি থাকোঁ আৰু তোমালোকে চাই যাবা তোমাৰ এইটো চেনেল নহয় জানো কি বুলি আছিল নামটো দাদুল দত্তৰ ইউটিউব চেনেল তোমালোকে চাবা আৰু আমি সদায় ধেমালি কৰি থাকোঁ ফূৰ্তি কৰি থাকোঁ আৰু যি কমেণ্ট কৰা সেইটো কৰিবা বাৰু সেইটো তোমালোকৰ বিচাৰ্য বিষয় এতিয়া মই ৰিয়েল মানুহটো এতিয়া ৰিয়েল মানুহটো মইতো এতিয়া এক্টিং কৰা নাই কোনো এনেই আমি কথাহে পাতিছোঁ আৰু তোমালোকৰ এক্টিংবিলাক বাৰু সদায় দেখিয়ে থাকে কিন্তু আমি আজি এইটো জানিবলৈ চেষ্টা কৰিলোঁ যে সেই যে নাচি বাগি ভাল পোৱা মহিম বৰুৱাৰ মাজতো যে এটা মানুহ আছে সেই মানুহটোক আজি উলিয়াবলৈ চেষ্টা কৰিলোঁ মহিম বৰুৱাই ক'লে নাচি ভাল পাওঁ মহিম বৰুৱাই ক'লে কলেজত কেনেকৈ শ্ৰেষ্ঠ গায়ক হৈছিলে মহিম বৰুৱাই জুবিনৰ সেই ভাল গানটো সেইটো গালে দীপেন বৰুৱাৰ গান সেই বিখ্যাত গানটো গালে ইমানখিনি কথাটো মানুহে নাজানিছিলে নহয় মোৰ গান সকলোবিলাকে মনত অকণমান কলিবিলাক বা সুৰবিলাক মনত আছে আগৰ পুৰণা সুৰবিলাকৰ আজিকালি সুৰবিলাক নিমিলে আগতে আমি গান পাইছিলোঁ বনগীত বুলি বেলেগে সুৰ আকৌ আধুনিক গীত বুলি বেলেগে সুৰ বৰগীত বেলেগে সুৰ আকৌ লোকগীত বেলেগে সুৰ আজিকালি সেই লোকগীত ভাগকৈ নুশুনাই হৈ থাকিলোঁ একেটা সুৰতে চব গাই দিয়া হৈ গ'ল